নমস্কাৰ জনাইছোঁ সকলোকে মোৰ পুনৰ এটা নতুন ভিডিঅ' লৈ বহুত দিনৰ পিছত আপোনালোকৰ মাজলৈ এটা মই নতুন ভিডিঅ' লৈ আহিছোঁ। গতিকে ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা আপোনাৰ শেষলৈকে চাওক। আজিৰ ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ এটা বহুত দৰকাৰী এটা ভিডিঅ' বহুত জানিবলগীয়া এটা ভিডিঅ', গতিকে ভিডিঅ'টো শেষলৈকে চাওক। এৰোপ্লেন বা যি বতাহত উৰে আৰু এটা ঠাইৰ পৰা আন এটা ঠাইলৈ যাব পাৰে, আৰু এই এৰোপ্লেন আচলতে কেনেকৈ বনাইছিল তো আমি জানো যে আজিৰ পৰা বহু বছৰ আগতে ৰাইট ব্ৰাদাৰ্ছ অৰভিল আৰু উইলবৰে এই এৰোপ্লেনখন সাজি উলিয়াইছিল। 1903 চনৰ 17 ডিচেম্বৰ তাৰিখে তেওঁলোকে এৰোপ্লেন বনাই পৰীক্ষা কৰে। প্ৰথমে অৰভিলে 34 মিটাৰ ওপৰলৈ উৰালে আৰু তাৰ পাছত উইলবৰে প্ৰায় 200 ফুট ওপৰলৈ উৰালে, আৰু তাৰ পাছত অন্তিম পৰ্যায়ত উইলবৰে 850 ফুট দূৰলৈ প্ৰায় 1 মিনিটত উৰালে। এই আছিল প্ৰথম ইঞ্জিনৰ দ্বাৰা উৰিব পৰা প্ৰথম উৰাজাহাজ, আৰু তাৰ পাছত বহুতো নতুন নতুন উৰাজাহাজ আৱিষ্কাৰ হ'বলৈ ধৰে, আৰু এতিয়ালৈকে বহুতো এই পৃথিৱীত বিভিন্ন ধৰণৰ উৰাজাহাজ আৱিষ্কাৰ হৈ আছে। আপোনালোকে হয়তো ভাবিছে যে প্ৰথম উৰাজাহাজ ৰাইট ব্ৰাদাৰ্ছে আৱিষ্কাৰ কৰিছে, কিন্তু এয়া সত্য নহয়। প্ৰথম উৰাজাহাজ চিপকৰ বাপুজী তলপৰে প্ৰথম উৰাজাহাজখন এই পৃথিৱীত প্ৰথম উৰাজাহাজ আৱিষ্কাৰ কৰিছিল। তো কৈ আছোঁ কেনেকৈ কি, তো সকলোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক ভিডিঅ'টো শেষলৈকে। আপোনালোকক মই আজি গুগলত গৈ দেখাই আছোঁ যে বাপুজী তলপৰে মানে কেনেকৈ কি বনাইছিল। তো গুগলত গৈ মই দেখাই আছোঁ। তো এয়া মই গুগলত গৈ চাৰ্চ কৰিম চিপকাৰ, এয়া আছে চাৰ্চ কৰা চিপকাৰ বাপুজী তলপৰে। তো এতিয়া আহিব, তো এয়া আহিছে চিপকাৰ বাপুজী তলপৰে। তো তেওঁ জন্ম হৈছিল 1895 চনত মুম্বাইত, আৰু তেওঁ প্ৰথম উৰাজাহাজখন বনাইছিল। মই দেখাই আছোঁ। ইয়াত তেওঁ প্ৰথম ইণ্ডিয়ান, তেওঁ মানে প্ৰথম উৰাজাহাজখন বনাইছিল 1895 চনত বনাইছিল, আৰু সেই বিমানখনৰ নাম আছিল মাৰুথখা। তাৰ পাছত এটা ইংৰাজৰ কোম্পানী আহিল, আৰু সেই কোম্পানীটোৰ নাম আছিল দ্য ৰালি ব্ৰাদাৰ্ছ। তাৰ পাছত সেই ইংৰাজৰ সেই কোম্পানীটোৱে বাপুজী তলপৰেৰ ওচৰত যায়, আৰু তলপৰেৰ ওচৰত গৈ বিমানখন কেনেকৈ বনোৱা হৈছিল তাৰ বিষয়ে সোধে। কিন্তু তলপৰে যেতিয়া কিয় লাগে বুলি সুধিলে, তেতিয়া কোম্পানীটোৱে তেওঁক ক'লে যে আপোনাক আমি সহায় কৰিবলৈ আহিছোঁ, আৰু আপুনি বনোৱা এই বিমানখন সম্পূৰ্ণ পৃথিৱীবাসীৰ মাজত প্ৰচাৰ কৰি দিম। কোম্পানীটোৱে এয়াও ক'লে যে আপোনাৰ বহুত পইচাৰ অভাৱ, গতিকে আমি আমাৰ কোম্পানীটোৰ ফালৰ পৰা এই বিমানখন বনোৱাত কিছু টকা আপোনাক দিব পাৰিম। ইংৰাজৰ কোম্পানীটোৰ কথা শুনি বা সেই পইচা দিম বুলি কোৱাৰ পাছত বাপুজী তলপৰে তেওঁলোকৰ লগত লগ লাগি, আৰু বাপুজী তলপৰ আছিল এজন চিধা মানুহ, গতিকে তেওঁ সেই ৰালি ব্ৰাদাৰ্ছ নামৰ সেই কোম্পানীটোৰ লগত লগ লাগি তেওঁ সকলো কোম্পানীটোক মডেল ড্ৰয়িং আৰু ডিজাইনবোৰ দেখুৱাই দি দিলে। আৰু তাৰপাছত সেই কোম্পানীটোৱে লণ্ডনলৈ গুচি যায়, আৰু বাপুজী তলপৰৰ কথা পাহৰি যায়। সেই কোম্পানীটোৱে লণ্ডনতো বেছি দিন নাথাকি সেই সম্পূৰ্ণ ডিজাইনটো আমেৰিকালৈ যায়, আৰু আমেৰিকাতে ৰাইট ব্ৰাদাৰ্ছৰ হাতলৈ এই বিমানখন সম্পূৰ্ণকৈ তৈয়াৰ কৰাৰ প্ৰচেষ্টা হাতত ল'লে, আৰু তাৰ পাছত তেওঁলোকে গোটেই পৃথিৱীতে তেওঁলোকৰ সেই বিমানখন বনাই নাম উজ্বলায়। আৰু এতিয়াও আমি কিতাপত পাই আহিছোঁ যে উৰাজাহাজ ৰাইট ব্ৰাদাৰ্ছে বনাইছিল, কিন্তু উৰাজাহাজৰ প্ৰথম আৱিষ্কাৰক বাপুজী তলপৰহে। যিয়ে নহওক, আৰু সেই দিনৰ পৰাই আজিলৈকে বহুতো বিমান নতুন নতুন পদ্ধতিৰে বিমানবোৰ আৱিষ্কাৰ হৈ আছে। তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিব, আৰু ছাইডত থকা বেল আইকনটো দবাই দিব যে তেনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকে। বাই বাই। ৰ'ব আপোনালোকে যদি কিবা ভুল পাইছে বা কোৱাতে যদি কিবা মোৰ ভুল হৈছে, প্লিজ আপোনালোকে কমেণ্টত জনাব। তো বাই বাই।